ওচৰৰ প্ৰশংসা হওক মোৰ নাম দীপশিখা বৰপাত্ৰগোহাঁই মোৰ ঘৰ গোলাঘাট বৰপথাৰ মোৰ বহুত দিন সন্তান হোৱা নাছিলে মোৰ টিউমাৰ আছিলে তাৰপিছত গম পালোঁ এই প্ৰাৰ্থনা গৃহৰ কথা তাৰপিছত মই আহিব পৰা নাছিলোঁ কিন্তু মই মোবাইলতে প্ৰাৰ্থনাখিনি শুনি আছিলোঁ তাৰ প্ৰাৰ্থনা শুনি শুনি মই বিশ দিনমান শুনিছোঁ তাৰপিছতে মই ভাল খবৰটো পালোঁ তাৰপিছত পোৱাৰ লগে লগে কিন্তু মোক ভগৱানে বহুত শৰীৰ কৰিলে মই মৰাপৰা বাচিছোঁ তাৰপিছতে ডক্টৰে মানে কি হ'ব ডক্টৰ চিন্তা কৰিছিলে তিনিজন চাৰিজন ডাক্তৰে কিন্তু মই প্ৰভু সদায় প্ৰভু নামকে লৈ থাকোঁ লৈ লৈ যাব ভগৱানক চিন্তা কৰিলোঁ প্ৰভু যদি মোৰ ভালে কুশলে সন্তানটোৰ হাতলৈ আহে তেতিয়া মই তেওঁৰ নামত টকা পাঁচ হাজাৰ দিম বুলি আশ কৰিলোঁ আৰু মোৰ সন্তানটি ভালে কুশলে হ'ল হোৱাৰ পাছতো বন্ধ কৰি আনিলোঁ হ'লেও ছোৱালীজনীৰ বেমাৰ আজাৰবোৰ ভালকৈ ভাল নহয় হৈ আছে আৰু খাবলৈ ফুটিবলৈ মন নকৰে খুব মানে অকাশ কৰে মানে কি আৰু ইচ্ছামীখিনি কৰে ঈশ্বৰে যাতে এই কাষত সুস্থ কৰক আৰু মানুহজনে কিন্তু মোক বিশ্বাস নকৰে হ'লেও মানুহজন আজি অহা নাই মই আহি সাক্ষৰ দিছোঁ আৰু মোৰ ছোৱালীজনীও সুস্থ কৰক আৰু সংসাৰখন যাতে ভাল